তুমি যেন পপিয়া তৰা। গুড মৰ্নিং এভৰিৱান। ফাৰ্ষ্ট অফ অল মোৰ ফালৰ পৰা জুবিন দাক মেনি হেপী ৰিটাৰ্ণছ অফ দ্য ডে। আজি জুবিন দাৰ জন্মদিন, লগতে আমাৰ লগৰ এটাৰো জন্মদিন। আজিলৈকে লাইফত আমি কাকো ছাৰপ্ৰাইজ দি পোৱা নাই, মানে বিশেষকৈ আমাৰ লগৰকেইটাক মোকো ছাৰপ্ৰাইজ দি পোৱা নাই আৰু বেলেগকো ছাৰপ্ৰাইজ দি পোৱা নাই। কাৰণটো হ'ল আমি যিকেইটা লগত একেলগে থাকোঁ, কাৰো ঘৰৰ ফেমিলিটো ইমান এটা ডাঙৰ ফেমিলি নহয় যে বহুত টকা পইচা আছে। গোটেইকেইটা একদম দুখীয়া। তাতে আমাৰ দেউতাহঁতে খেতি কৰে। মানে আমি যিহেতু এটা চিম্পুল এটা সৰু ফেমিলিৰ পৰা বিলংছ কৰোঁ, দুখীয়া ফেমিলিৰ পৰা বিলংছ কৰোঁ, কাকো ছাৰপ্ৰাইজ দিব পৰা হোৱা নাই। তথাপিও আজি এটা ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ, প্লেন কৰিছোঁ। প্লেনটো সি গম নাপায়, তাক ছাৰপ্ৰাইজ যিহেতু দিব লাগে আমি দিম বুলি ভাবিছোঁ। তাতে আকৌ জুবিন দাৰ জন্মদিন, সেইদিনা মোৰ তাত এটা গিফ্ট আহিছে এমাজনৰ ফালৰ পৰা। কি আহিছে মই অৰ্ডাৰ কৰিছিলোঁ, চাই ল'ম আৰু আপোনালোককো দেখাম। ফাৰ্ষ্ট আনবক্সিংটো চাই লওক, তাৰপিছত বাকীখিনি আগবাঢ়িম। এমাজনৰ পৰা বস্তুটো অহাৰ পিছত মই এবাৰ এনে খুলি চাইছিলোঁ বস্তুটো ঠিকে আহিছে নে নাই। এই যিটো বস্তু মই ফাৰ্ষ্ট কপি অৰ্ডাৰ কৰিছোঁ, এইটোৰ অৰিজিনেল প্ৰাইচটো প্ৰায় 6,000। এইটো এমাজনৰ পৰা কৰিছোঁ। গোপ্ৰ ষ্টেণ্ডৰ লগত কি আছে দেখাম। মই খুলিছোঁ, এইটো এটা পেকেট আছিলে, এইটোৰ ভিতৰত আছিলে। আৰু তাৰপিছত এইডাল হৈছে মেইন ষ্টেণ্ড, আৰু এইটো পেকেটৰ ভিতৰত আছিলে। এইটো হৈছে এনেকুৱা এটা ট্ৰাইপড, মানে ইয়াতে বহুকেইটা কাম কৰিব পাৰি। চেলফি ষ্টিকৰ দৰে ইয়াতে এইটো দীঘল কৰিব পাৰি। ইয়াতে গোপ্ৰটো এটাচ হ'ব আৰু তলফালে এডাল মিনি টাইপত আছে, মানে এইডাল মিনি টাইপত। যিহেতু আজি মই কৈছোঁৱে জুবিন দাৰ জন্মদিন, আৰু আমাৰ ইয়াতে বহুকেইটা জুবিন লাভাৰ আছে। জুবিনক বহুতেই ভাল পায়, যাৰ গান শুনি আমি বহু সুখ দুখ অনুভৱ কৰোঁ। যাৰ দুখতো গান শুনো, সুখতো গান শুনো, সেইজনে জুবিন দা। আৰু এবাৰ মেনি হেপী ৰিটাৰ্ণছ অফ দ্য ডে। থাম্বনেইলখন অলপ ক্লিক বেড হ'ব, জুবিন দাৰ বাৰ্থডেৰ দিনা গিফ্ট বুলি, ছাৰপ্ৰাইজ বুলি। গতিকে কথাটো গমেই পাইছে। আৰু লগৰটোৰ যিহেতু ছাৰপ্ৰাইজ হ'ব, আমি কেকটো অৰ্ডাৰ কৰিছোঁ, আৰু কেকটো তাৰ যিটো জোকোৱা নাম আছে সেইটো লিখি দিছোঁ। সি গম নাপায়, আমি যিহেতু ছাৰপ্ৰাইজ দিম। গতিকে ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি দিছোঁ। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জেম ব্লগছ। আপোনালোকে এই ভিডিঅ'টোত অলপমান এনজয় কৰিব পাৰিব। বহুখিনি কাম আছে মোৰ, কামখিনি আগতে কৰি ল'ব লাগিব। ৰাতিপুৱাৰ পৰা বহুকেইটা কাম কৰিছোঁ। এতিয়া মই যাম হাজোত এটা কাম আছে, তাৰপিছত আহি গোটেইখিনি কাম আকৌ কৰিম। যদি দেখাব পাৰোঁ দেখাম, যদি দেখাব নোৱাৰোঁ তেনেহ'লে গম নাপাব। চ' ভিডিঅ'টো কণ্টিনিউ কৰি যাওক আৰু গম পাব। 11:30 হ'ল দেখোন, বেছি হোৱা নাই। জুবিনো কি পাৰ্টি হ'ব? কি খুৱাবি? সঁচা নেকি? চিঙিৰে পাৰ্টি হ'ব তাৰমানে আজি, চিঙিৰা পাৰ্টি। তই কি খুৱাবি? পৰঠা খুৱাবি? পৰঠা হাজো গৈছিলোঁ। এতিয়া অলপ মানে ভাগৰ লাগিছে। মানে কি হ'ল, মোৰ অলপ প্ৰব্লেম চলি আছে, মানে টোপনি নাহে। টোপনি আহোঁতে বহুত বেছি প্ৰব্লেম হয়। কি এতিয়া মই অলপমান পাৱাৰ নেপ ল'ম, তাৰপিছত উঠি আকৌ কেকটো আনিব যাব লাগিব। কেকটো অনাৰ পিছত সিহঁতৰ ঘৰত পূজা হ'ব, তাৰপিছত তাক ছাৰপ্ৰাইজটো দিম, কেনেকুৱা ৰিয়েকশ্যন হয় দেখাম। বাকী মই এতিয়া শুই যাম অলপমান। ঠাণ্ডাৰ দিনকেইটা, ৰাতিটো দীঘল, দিনটো ছুটি। ৰাতিপুৱা ইমান জল্দি উঠিছোঁ, জাষ্ট অলপমান পাৱাৰ নেপ লৈছিলোঁ, টোপনি অহাৰ দৰে লাগিছে। আৰু এতিয়া বাহিৰত চালোঁ আন্ধাৰ হৈ আছে, মানে আন্ধাৰ হওঁ অৱস্থা। মই এতিয়া উঠিব লাগে। চাকৰি মেইন ঠাণ্ডা গা ধুই আহিছোঁ ন, ঠাণ্ডা লাগছে। নহয়, কেকটো আনি তাৰ ঘৰত ডাইৰেক্ট নাযাওঁ আমি, কেকটো থৈ দিম। যেতিয়া সিহঁতৰ ঘৰত পূজাত যাম, তেতিয়া লৈ যাই পেলাই তাক ছাৰপ্ৰাইজটো দি দিম, হয়নে? বিস্কুট ফেক্টৰী। অসুৰ, তাৰ জোকা নামটো অসুৰ, সেইকাৰণে নামটো অসুৰ লিখি দিছোঁ। কৈ এইটো চাইছোঁ হৈছেনে? ভাল লাগছি অসুৰ বুলি দিয়া। এতিয়া তাৰ জোকা নামটো দিছোঁ। ৰ বিস্কুট পেকেট। দাদা অসুৰ বুলি কওঁতে আচৰিত লাগছিনে?
কেকটো লৈ লৈছোঁ একদম অৰিজিনেল ফেক্টৰী ইয়াতে আছে আমাৰ কুলহাটীত যদি কাৰোবাক লাগে দমদমা চকত শৰ্মা বেকাৰী বুলি এখন দোকান আছে তাতে গৈ কণ্টেক্ট কৰিলে হৈ যাব যেনেকুৱা কেক লাগে পাব এভেইলেবল আছে আৰু এই কেকটো আমি অসুৰ বুলি দি দিছোঁ এইকাৰণে তাৰ জোকা নামটো অসুৰ আজি মজা লাগিব ৰাতি কিবা এটা হ'ব হেপী বাৰ্থডে রশি লাগবো না হ্যাপি বার্থডে দে তারি মা ওরে ওরে লোভ লাগছে আর থাকবে না বিখ্যাত বিখ্যাত লাল চাহ উইথ জুই কেনে লাগে চলি হাত লাল চাহ উইথ জুই তাতে আকৌ আদা দে বিশ্ব এনজয় শুভ ভোগ খাই আছে গোপাল ভোগ আমাৰ চাহ মই ভাবিছোঁ ভিডিঅ'টো শেষ কৰিছোঁ কিন্তু ভিডিঅ'টো এডিটিং কৰি আছিলোঁ এতিয়া সময় বহু ৰাতিয়ে হ'ল মই গমেই পোৱা নাই যে ভিডিঅ'টো শেষেই কৰা নাই এতিয়া মই ভিডিঅ'টো এডিট কৰা হোৱাৰ পিছত লাষ্টৰখিনি এড কৰাৰ বাবে আকৌ উঠি আহিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব আৰু এবাৰ লাষ্টত মোৰ ফালৰ পৰা জুবিন দাক লগতে মোৰ লগৰটোক মেনি মেনি হেপী ৰিটাৰ্ণছ অফ দ্য ডে ভিডিঅ'টো শেষ কৰোঁ আপুনি ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব নাপাহৰিব যদি ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰৰ বাবে চাইছে মানে আজি চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ ব্লগ পাই থকাৰ বাবে আপুনি ভিডিঅ' চাই আছে মই ভিডিঅ' কৰি আছোঁ উই আৰ নট চেম ব্ৰ' মই শুব লাগে ৰাতিও হ'ল আজা ভাই গালে মিলাওঁ গুড নাইট